Hello guys, welcome back to my channel. It's Manisha. মই আজি আপোনালোকক দেখাবলৈ গৈ আছো মই যে কৈছিলো ফার্স্ট ব্লগত মোৰ খুৰাৰ ছলি বিয়াৰ কাৰণে শপিং কৰা হল বুলি শপিং আমি কি কি কৰিলো আজি মই হেইটোৱে আপোনালোকক দেখাবলৈ গৈ আছো সো চাই থাকক এণ্ড প্লিজ লাইক কমেন্ট এণ্ড সাবস্ক্রাইব কৰক Lora dress. I can't.